মই 3 বছৰ আগতে মানে অনুমান কৰিছিলোঁ আৰু অসমৰ ৰাইজক কৈছিলোঁ যেতিয়া চেয়াৰমেন আলীয়ে কংগ্ৰেছৰ বিধায়কে কৈছিল যে শংকৰদেৱ কলাক্ষেত্ৰত ন্যায় ভৱন বনাব লাগে মই গম পালোঁ এই কংগ্ৰেছ দলটো খতম শেষ একদম ধ্বংস আৰু আজি এই কংগ্ৰেছ দলটো এই ধ্বংস হোৱাৰ এয়া এটা ছবি আমি দেখা পাইছোঁ 3 বছৰ আগতে মই ভৱিষ্যৎবাণী কৰিছিলোঁ যেতিয়া ADF-ৰ লগত মিত্ৰৰালি কৰিছিল আৰু সেই তেতিয়াই মই গম পালোঁ যে এই কংগ্ৰেছ দলটো খতম আৰু এই কংগ্ৰেছ দলটো যে খতম হৈ যাব একেবাৰে খতম হৈ যাব এয়া দেখা পাইছিলোঁ ইয়াৰ পিছতে দেখা পালোঁ ভূপেন বৰাই প্ৰভুৰ শ্ৰীকৃষ্ণক লৈ পেলাই যিটো অপানহচক মন্তব্য আগবঢ়ালে লাভ জেহাদৰ লৈ পেলাই আৰু ঘোষা বুলি ক'লে প্ৰভুৰ বাণী আমি মুখেৰে উচ্চাৰণ কৰোঁ সেয়াও যেতিয়া কৃষ্ণ বুলি কৈ পেলাই থিয় হৈ নকৈ যেতিয়া বহি বহি ঘোষা পাঠ কৰিলে মই তেতিয়াই গম পালোঁ কংগ্ৰেছ দলটো খতম কংগ্ৰেছ দলটো শেষ আজি চিঞৰি চিঞৰি ক'ব মন গৈছে কংগ্ৰেছ দলটো শেষ এইটো কাৰণে কাৰণ এই কংগ্ৰেছ দলটো এটা সময়ত আছিলোঁ কংগ্ৰেছ দলটো মোৰ মা আছিলে বিধায়িকা ময়ো আছিলোঁ এই কংগ্ৰেছ দলটো যে শেষ হৈ যাব এইকেইটাই শেষ কৰি পেলাব এইকেইটাই যে জধা মূৰ্খকেইটাই শেষ কৰি পেলাব মই জানিছিলোঁ একে কংগ্ৰেছ দলটোৰ পৰা আজি ওলাই আহিলোঁ আজি আজি আমাৰ প্ৰভুৰ গুণান কীৰ্তন কৰা শ্ৰৱণ কীৰ্তন কৰা আজি এই আমাৰ পুৰোহিতসকলক আমাৰ আমি আমি দেও বুলি কওঁ প্ৰভু বুলি কৈ সেৱা কৰোঁ এখেতসকলক লৈ মন্তব্য যেতিয়া আগবঢ়ালে মই আৰু গম পালোঁ আফটাৰনুনটো শেষ খতমেই এই কংগ্ৰেছ দলটো যে আকৌ এয়া 4 নম্বৰ বাৰ এই হয়তো গণতিত চাগে 5 নম্বৰ বাৰো হ'ব পাৰে এই এটাৰ পিছত এটা কংগ্ৰেছ দলটোৱে যিটো অপানহচক আজি মন্তব্য কৰি আছে ধৰ্ম লৈ পেলাই তেনেকুৱাকৈ গাদী কেনেকৈ দখল কৰিব পাৰি তেনেকৈ কেনেকৈ খালি অকল মন্ত্ৰী বিধায়ক হ'ব পাৰি অকল এনে এটা চিন্তা এই কংগ্ৰেছ দলটো আৰু সস্তীয়া ৰাজনীতি কৰি পেলাই কংগ্ৰেছ দলটো থাকিল ইমান দিনে আজি মানুহে ভাৰতবৰ্ষৰ ৰাইজে হওক অসমৰ ৰাইজে বুজি উঠিছে আৰু মই ধন্যবাদ জনাম মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক লগতে জি পি সিং ডাঙৰীয়াক সকলোৱে আহ্বান জনাইছিল ময়ো আহ্বান জনাইছিলোঁ আজিৰ পৰা দুদিনৰ আগত যে এই আফটাৰনুন মৰাক এৰেষ্ট কৰিব লাগে যে ভৱিষ্যতে আৰু কোনো এনে ক'বলৈ সাহস নকৰক ইয়াৰ পিছতে দেখা গ'ল যে কংগ্ৰেছৰ লগত মিটিয়ালি থকা ADF-ৰ যেতিয়া মুৰব্বী এই বদ্ৰীনাথ আছমলে যেতিয়া ক'লে যে মৰুভূমি হৈ যাব মৰুভূমি কাক কয় মানুহ নাইকিয়া হৈ যাব এনে এটা কোনো ধৰ্মত লিখা নাই মানুহ নাইকিয়া হোৱা কথা লৈ পেলাই একদম পাপিষ্ট যেতিয়া কাম কৰিলে বদ্ৰীনাথ আছমলে মই গম পালোঁ এই ADF দলটো কংগ্ৰেছ দলটো মিলি কেনেকৈ তেওঁলোকে ৰাজনীতি সস্তীয়া ৰাজনীতি কৰি পেলাই লোকৰ সভাত ভোট পাব পাৰি এনে এটা চিন্তা কৰিছে অৰ্থাৎ এই চমুকৈ ক'ব গ'লে এয়া হৈ গ'ল ভাৰতবৰ্ষ এয়া হৈ গ'ল অসম আৰু এই অসমত মই আকৌ ক'ব বিচাৰোঁ বদ্ৰীনাথ আছমল হওক আৰু আফটাৰনুন মৌলা আৰু তেনেধৰণৰ চিন্তা কৰা লোকসকলে আপোনালোকে যি পাপ কৰিছিলে কৰিলে আজিৰ দিনলৈকে আৰু নকৰিব আৰু ইয়াত এনে মন্তব্য আগ নবঢ়াব এনে মন্তব্য আগ নবঢ়াব আপোনালোকৰ এই মিয়া বা এই আপোনালোকৰ দৰে মানুহ ইয়াত নথকাকৈ আমাৰ এই অসমত আমি বহু যুদ্ধ আমি জিকিছিলোঁ বহু যুদ্ধ আমি জিকিছিলোঁ আপোনালোকৰ তাৰ চাগে কোনো আপোনালোকৰ তেনেধৰণে প্ৰৱেশে ঘটা নাছিল আৰু যেতিয়াই আমাৰ ভোগেশ্বৰ বৰুৱা ডাঙৰীয়া এছিয়ান গেমছত তেতিয়াই জিকিছিলে পদক তেতিয়াই ভোগেশ্বৰ বৰুৱাই পদক জিকিছিল ইয়াৰ লগতে যদি আমি কওঁ আৰু ইয়াত যদি লাহে লাহে আপোনালোকে যদি চায় তেতিয়া দেখা পাব অসম আন্দোলন ইয়াৰ লগতে ভাষা আন্দোলন ইয়াৰ লগতে অসম আন্দোলন ভাষা আন্দোলন বহু আন্দোলন লাচিত বৰফুকনৰ যুদ্ধ জিকাৰ পৰা আদি কৰি বহু এনে যুদ্ধ আছে য'ত আমি জিকিছিলোঁ অসমীয়া বা ভাৰতীয় মূলৰ লোকে সেইকাৰণে আপোনালোকৰ দপদপনি এতিয়া যি আছে আপোনালোকে ইয়াত উশাহ লৈছে আপোনালোকে ইয়াত চাহ পানী খাইছে ইয়াত বতাহ বায়ু মাটি পাইছে যেনেধৰণে আছে তেনেধৰণে থাকক ইয়াত খালি এনে মন্তব্য আগবঢ়াবলৈ আৰু সাহস নকৰিব স্বাভাৱিকভাৱে আজমল এও গ্ৰেপ্তাৰ হ'ব মই যিটো লাগি আছে যেনেধৰণে মন্তব্য আগবঢ়াই আছে আজমলো গ্ৰেপ্তাৰ হ'বই লাগিব আৰু এইটো আইনে কয় তেনে মন্তব্য আগবঢ়োৱা লোকক গ্ৰেপ্তাৰ কৰিবই লাগে আৰু মৰুভূমি হৈ যাব মানে কি তেওঁ চাগে ইয়াত বম ব্লাষ্ট কৰিব তেনে এটা উমান লগাইছে বম ব্লাষ্ট কৰাব বা ইয়াত গুলীবৰ্ষণ কৰিব মৰুভূমি হৈ যাব মানে কি মানে গুৱাহাটীখনৰ মৰুভূমি
গুৱাহাটীত মোৰ এতিয়া মোৰ পৰিবাৰ থাকে, যদি মোৰ ল'ৰা থাকে ইয়াত পঢ়ে, কেতিয়াবা ময়ো আহোঁ, ময়ো মোৰ ভূমিত বিলীন হৈ যাম নেকি, মানে নাইকিয়া হৈ যাম নেকি? এই অৰ্থাৎ অৰ্থ এনে এনে বুজাইছে ক'ৰবাত মানে কিবা জেহাদীৰ লগত সম্পৰ্ক আছে নেকি বদ্ৰীন ৰাজমলৰ, যাৰ কাৰণে তেওঁ এনে মন্তব্য আগবঢ়াইছে, তেওঁ সাহস কৰিছে, তেওঁ জানে যে ইয়াত যদি মানে বমব্লাষ্ট কৰা যায় মৰুভূমি হৈ যাব। মোৰ এনে সন্দেহ হৈছে যে বদ্ৰীন ৰাজমল ক'ৰবাত এটা ষড়যন্ত্ৰ কৰি আছে অসমত মানে কিবা অশান্তি কৰিবলৈ, সেইকাৰণে এই বদ্ৰীন ৰাজমলকো এচ কৰিব লাগে। শিলাদিত্যদেৱে কি মন্তব্য আগবঢ়াইছে মই দেখা নাই, মই শুনাও নাই। আৰু এটা কথা ঠিক, শিলাদিত্যদেৱ ডাঙৰীয়াই যি মন্তব্য আগবঢ়াইছিলে চাগে সেয়া চাগে বোধহয় তেনে মন্তব্য নহ'ব যে আমি গ্ৰহণ কৰিবলৈ নোৱাৰোঁ। কিন্তু এতিয়া স্পষ্ট অসমৰ ৰাইজে দেখা পাইছে আফটাৰনুন মলাই কি মন্তব্য আগবঢ়ালে, এই শেকতীয়াকে বদ্ৰীন ৰাজমলে কি মন্তব্য আগবঢ়ালে, এই কথাবোৰ সকলো ৰাইজে দেখা পাই আছে। সেইকাৰণে আফটাৰনুন মলাক যেনেধৰণে এৰেষ্ট কৰিলে বদ্ৰীন ৰাজমলকো এৰেষ্ট কৰিব লাগে, সেয়াও মই মাননীয় মুখ্যমন্ত্ৰী মহোদয় আৰু জি পি সিং ডাঙৰীয়াক বিশেষভাৱে অনুৰোধ জনাইছোঁ। মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেনে সাম্প্ৰদায়িক মন্তব্য অসমৰ ৰাইজে ভাৰতবৰ্ষ ৰাইজে প্ৰত্যক্ষ কৰিছে, তেনেকৈ মন্তব্য আগবঢ়োৱা নাই। যি মন্তব্য আজি আফটাৰনুন মলাই বদ্ৰীন ৰাজমলে আগবঢ়াইছে, থাকিল কথা বেছি যদি চিঞৰ বাখৰ কৰি থাকে এই ৰশ্মিত মণ্ডলকো এচ কৰিব লাগে বুলিয়ে মই দাবী জনাইছোঁ।